প্রতিবাদ নকৰিব প্ৰতিবাদ কৰিলে নিক্ষেপ কৰিব কোৱাৰেণ্টাইন সেন্টাৰত ফুলটো উত্থাপন কৰিব অখিল গগৰ মুক্তিৰ দাবী কা বাতিলৰ দাবী কৰিলেও একে হ'ব পৰিস্থিতি প্ৰমাণ এয়া কাৰাবন্দী অখিল গগৰ মুক্তি আৰু কা বাতিলৰ দাবীত সাব্যস্ত কৰা হৈছিল এই প্ৰতিবাদ প্ৰতিবাদকাৰীক আৰক্ষীয়ে ধৰি নি নিক্ষেপ কৰিলে বাইহাটৰ কোৱাৰেণ্টাইন চেণ্টাৰত তেওঁলোকৰ বিৰুদ্ধে অভিযোগ সামাজিক দূৰত্ব মানি চলা নাছিল যিহেতু এতিয়া লকডাউন চলি আছে আৰু এইখিনি সময়ত এনেকুৱা গেডাৰিং ছ'চিয়েল ডিষ্টেন্স এইবিলাক মেইনটেইন কৰিব লাগিব গতিকে যিকোনো ধৰণৰ গেডাৰিং এতিয়া হ'ব নোৱাৰে যিহেতু এতিয়া লকডাউন চলি আছে গতিকে সেইকাৰণে প্ৰশাসনে তেওঁলোকক ইয়ালৈকে পঠাই দিছিলে মিৰ্জাৰ মামনি ৰয়চম গোস্বামী চকত এই প্ৰতিবাদ আছিল কৃষক মুক্তি সংগ্ৰাম সমিতিৰ ছবিয়ে মিছা নকয় প্ৰতিবাদকাৰীয়ে পৰিধান কৰিছিল মাস্কটো একেদিনাই এয়া ৰাজ্যৰ আন এটা প্ৰান্তৰ দৃশ্য মৰিগাঁৱত অখিল গগৰ মুক্তি আৰু কা বাতিলৰ দাবীতে সামাজিক দূৰত্ব মানি মাস্ক পিন্ধি প্ৰতিবাদ কৃষক মুক্তিৰ এইসকল প্ৰতিবাদকাৰীকো লৈ যোৱা হ'ল কোৱাৰেণ্টাইনলৈ তেওঁলোকৰ স্বাব কভিড টেষ্টৰ বাবে প্ৰেৰণ কৰা হৈছে কিন্তু প্ৰশ্ন হয় এওঁলোকক আটক কৰি থানালৈ নিয়াৰ পৰিৱৰ্তে কোৱাৰেণ্টাইনত নিক্ষেপ কৰা হৈছে কিয় ইয়াত কোৱাৰেণ্টাইন নীতি উলংঘন হৈছেনে মাৰাই নহয় ইয়াৰ পৰা লৈ কোৱাৰেণ্টাইন চেণ্টাৰত লৈ গৈছে আৰু কোৱাৰেণ্টাইন চেণ্টাৰত তেওঁলোকে সাধাৰণতে কৰোণা ৰোগীক ভৰ্তি কৰা হয় বা যাৰ পৰা কৰোণা সংক্ৰমণৰ আশংকা থাকে তেনে মানুহক ভৰ্তি কৰা হয় আৰু আমাৰ প্ৰতিবাদকাৰীবিলাকক নি তেওঁলোকে কোৱাৰেণ্টাইন চেণ্টাৰত পঠিয়াই দিছে এতিয়া আন কেইটামান দৃশ্য চাওক এই ঘোৰ কৰোণা কালৰে দৃশ্য এয়া আনৰ কথা নকওঁ খোদ স্বাস্থ্যমন্ত্ৰীয়ে ভংগ কৰিছে স্বাস্থ্য বিভাগৰ নীতি নিয়ম যোৱা ছয় জুনত ঢেকীয়াখোৱা বৰনামঘৰত এয়া স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মন্ত্ৰীৰ সোঁৱে বাই নেতা পালি নেতাৰ ভিৰ সেৱা লোৱাৰ সময়তো মন্ত্ৰী ঘেৰি ৰাখিলে বিজেপিৰ নেতা পালি নেতাসকলে দেশ দেশকৈ এয়া সামাজিক দূৰত্ব উলংঘন কিন্তু উলংঘনকাৰী এজনকো কোৱাৰেণ্টাইন কৰা নহ'ল মঙলবাৰে এয়া শোণিতপুৰত ৰাজ্য চৰকাৰৰ আন এজন মন্ত্ৰী নৱদলে মাস্ক এখন পিন্ধাৰো প্ৰয়োজনবোধ কৰা নাই মন্ত্ৰীজনে মাস্ক নিপিন্ধাকৈ ঘূৰি ফুৰিছে মানুহৰ মাজে মাজে এতিয়া কোৱাৰেণ্টাইনত নিক্ষেপ কৰা প্ৰতিবাদকাৰী আৰু মন্ত্ৰীক একেলগে চাওক প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈৰ অভিযোগ চৰকাৰেহে ভংগ কৰিছে কোৱাৰেণ্টাইন নীতি প্ৰতিবাদ কৰিলে তুমি এৰেষ্ট কৰিছা কিবা কৰিছা এইটো বেলেগ বস্তু কোৱাৰেণ্টাইন তুমি কেনেকৈ দিব কোৱাৰেণ্টাইন দিব যিবিলাকৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ গাইডলাইনছ আছে ন গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ গাইডলাইনছ তুমি ভাইলেট কেনেকৈ কৰিবা তোমাক এইটো অথৰিটি কোনে দিলে কোৱাৰেণ্টাইন চেণ্টাৰসমূহ জেললৈ ৰূপান্তৰ কৰিছে কোৱাৰেণ্টাইন চেণ্টাৰসমূহক হাথিয়াৰ হিচাপে লৈছে বিজেপি চৰকাৰে প্ৰতিবাদকাৰীক ধৰি অনা আৰক্ষীকো কোৱাৰেণ্টাইন কৰাৰ দাবী এই অভিযোগ কৃষক মুক্তি সংগ্ৰাম সমিতিৰ প্ৰতিবাদকাৰী কোৱাৰেণ্টাইনত নিক্ষেপ কৰা কাৰ্যত ক্ষুব্ধ সংগঠনটোৱে পলাশবাৰী থানাৰ অচিৰ বিৰুদ্ধে থানাখনতে দাখিল কৰিছে এজাহাৰ কোৱাৰেণ্টাইনত নিক্ষেপ কৰা প্ৰতিবাদকাৰীক বুটজোতাৰে গচকি প্ৰহাৰ কৰাৰো অভিযোগ উঠিছে ডিষ্টেন্স মেইনটেইন কৰি প্ৰতিবাদ কৰি আছিলে এনেকুৱা এটা অৱস্থাত এই থানাৰ পৰা আৰক্ষীসকল গৈ আমাৰ প্ৰতিবাদকাৰীসকলক জোৰ জবৰদস্তি আনি থানাত সোমাই দিয়ে থানাত সোমাই দিয়াই নহয় আমাৰ প্ৰতিবাদকাৰীসকলক তেওঁলোকে মাৰপিট কৰে ব্যুৰো ৰিপৰ্ট DY365